Okon hello kala. Mangaka, okon mangaka. নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি এটা নতুন ভিডিঅ'লৈ আপোনালোকক পুনৰ স্বাগতম জনাইছো। নতুন এটা ভিডিঅ'ৰ মাজলৈ আপোনালোকক বলক, এতিয়া আমি বাৰ্থডে খাবলৈ যাওঁ। বাৰ্থডেত কি হয় আপোনালোকে চাই থাকিব, আৰু লগতে মই এই বসন্তীখনকো লৈ যাম, লগত 150 পালচা যাম, আৰু চুলি তুলি কাটি আৰু আজি হেণ্ডচাম হেণ্ডচাম লাগিছে নি বাৰু ক'ব দেই কমেণ্টত কেনেকুৱা লাগিছে ক'ব। দেখিছে নাই একদম মস্তিকে কাটি একদম ৰেডি। এতিয়া আমি যাম বাৰ্থডে খাবৰ কাৰণে, বাৰ্থডে গিফ্ট লৈ যাবলৈ ওলাইছো আৰু কিবা কিবি অলপ, আৰু সৰু ছোৱালী যিহেতু ন। হেল্ল দোস্ত, আমি এতিয়া যাবলৈ ওলাইছো আৰু, এতিয়া গৈ আছো মানে, ওলাইছো মানে গৈ আছো আৰু, এয়া গৈ আছো। চাই থাকো ভিডিঅ'টো, ভাল লাগিলে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব, মানে সকলো কৰি থাকিব আৰু। গৈ আছো আৰু, মোৰ লগৰ এজন আহিছে, মোৰ ঘৰত কুকুৰো গুচি আহিছে। এইটো আৰু এইজোপা একদম জামুক জামুক এতিয়া খাম। আপোনালোকে দেখিব বাটেৰে গৈ থাকোঁতে ভোকো লাগিছে, খোৱা নাই একো এটা, এইটোকে খাওঁ আৰু বাৰ্থডে যি পাওঁ তাকে খাম ন। আহক এতিয়া আমি খাওঁ। এই পাৰি আছে, এই পাই পাই জামুক পাই জামুক পাই। ও মজা মজা মজা, কেনেকুৱা আছে জামুকে পকা নেকি? ভালে ভালে, প্ৰথমতে ইয়াৰ তলতে এটা ট্ৰাই কৰি চাওঁ আৰু, ই পাৰি আছে যিহেতু, তাৰপৰাহে গছৰ ওপৰত উঠিম। এটা এইটো এইটো আৰু বৰ ভাল। খোৱাই ৰেডি হৈ গ'ল মানে, যিহে দেখিছে না একদম ফেফনি হৈ গ'ল, গছৰ পথি বহুত দিন উঠা নাই। আৰু আপোনালোকৰ কাৰণে যিহেতু কষ্ট কৰিছোঁ আৰু, গছত লাইক ছাবস্ক্ৰাইব মানে কৰি দিব আৰু দেই প্লিজ। আৰু এতিয়া আমি বাৰ্থডেলৈ গমন, আৰু বাৰ্থডে যোৱাৰ আগত জামুক খালোঁ যিহেতু, খেজু খাই যাওঁ আৰু আপোনালোকৰ। আজি মোক কি বেছিকৈ বগা বগা লাগিছে ন বাৰু, কেনেকুৱা এজোপা টেষ্ট এটা কৰি চাওঁ আৰু ন। ভাল ভাল বেয়া ভাল, এয়া আমি আকৌ বাৰ্থডেলৈ গমন, বাৰ্থডেলৈ যাব লগা এতিয়া আমি। এয়া আমি বাৰ্থডে পালোহি আৰু, গিফ্ট দিয়ে দিছো আৰু ন লগতে, থেংক ইউ। আৰু এই আমাৰ খানা বনাই আছে, আপোনাৰ দাদীক দেখাই দিম, নাই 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 এই আইতা দাদীকে দেখাবলৈ বেয়া পাইছে। এইয়া হাত চাক আৰু পিঁয়াজ চিয়াজ কাটি আছো আৰু, মানে আৰু চব্জি বনাই আছে আৰু ন। যিহেতু গৰম দিছে মূৰতে ফিজটো বঢ়াই দিছো আৰু, ঠাণ্ডা লাগে নেকি? এয়া
দেউতাকক খুৱাই আছে, এয়া দেখিছে, এয়া তেখেতৰ সখীয়েক, এয়া মাকে খুৱাই দিলে ভণ্টি, এয়া ভাইটিক খুৱাইছে, এয়া মোকো খুৱাই দিছে। এয়া আমাৰ পৰি মামীয়েকৰ লগত ট্ৰিপ কাটিছে। আপনাদের ভিডিওটি ভাল লাগলে লাইক শেয়ার সাবস্ক্রাইব প্লিজ আপনাদের করব। আপনাদের এটা এটা লাইকে মো নতুন নতুন ভিডিও দিলে উৎসাহ জাগে। হ'ব আৰু